এইকেইটা দেখোন মনিকা আৰু কুকু। কুকু আৰু মনিকা, এই মনিকাজনীক যে ইমান ভাল লাগে মোৰ। কলেজত অহা দিনৰ পৰা মই তাইকে চাবলৈ আহোঁ। হয় নেকি? তই মনিকাকে চালিনে? মই ভাবিছিলো ময়ে পতাই লওঁ মনিকাক। ইমান ধুনীয়া মনিকাজনী। মই অহা দিনৰে পৰা তাইকে চাওঁ। ইমান কিউট তাইৰ মুখখন। সেইটো কেনেকুৱা কথা দেই। এইবোৰ টালি বালি নাখাব দেই। মই মনিকাক চাওঁ সদায় ময়ে চাই থাকিম। তাই মোৰে হ'ব লগাজনী, বুজিছ? তহঁতে নাচাবি, আৰু যদি চাওঁ তোকো দি আছো মই। নাচাওঁ মনিকাক, মই নাচাওঁ, এনেহে কৈছিলো তক। আয়ো তোৰ দেখোন খঙতে একেবাৰে মুখখন গালখন একেবাৰে আপেলটোৰ দৰে হৈ পৰিছে। সিহঁতে যে এইফালে চাইছে কেনেকুৱা যে কৰি আছে নহয়। বাদ দে, সিহঁত দুইটা পাগল, তই নাজানো নেকি? সদায়চোন তেনেকৈ থাকে। ভাই চিতাৰ, সিহঁতে এইফালে আহিব চাগে, বুজিছ? কিবা ফুচফুচাই আছে। তই গৈ শুনি আহিব পাৰিবি, কিন্তু মোৰ মনিকাজনীৰ লগত কথা নাপাতিবি দেই। মই কি কৈছে শুনি আহো ৰ। তই ইয়াতে থাক দেই। মনিকা, হাই কুকু, কি খবৰ? তহঁত দুইটাকে ইমান দিন দেখাই নাছিলো, কলেজ অহা নাছিলে নেকি? কি হ'ল পিছে? ইলেকশ্যনত কোনজনীয়ে উঠিবি, কুকু নে? নাই, মই এইবোৰ ইলেকশ্যন নেখেলো দেই। মোৰ ইমান শক্তি নাই, বুজিছ? এইবিলাক ঘূৰা পকা মই নোৱাৰো দেই, ইমান জামেলা। এই মনিকাইহে এইবাৰ খেলিব। মনিকাৰ লগতে মই আছো আৰু, তহঁতে থাকিবি দেই। এইবাৰ তাৰমানে মনিকা উঠিব। ভালেই হ'ল দে মনিকা, দে আমিও তোক চাপৰ্ট কৰিছো। তই ভালকৈ, ঠিকে আছে দে। লগ পাম তেতিয়াহ'লে। এতিয়া যাওঁ দে, মোৰো তাৰমানে ক্লাছ আছে। তহঁতৰো আছে চাগে? থেংক ইউ চিতাৰ, তুমি যে মোক চাপৰ্ট কৰিম বুলি কৈছা, ইমান ভাল লাগিছে। তোমাৰ লগৰ কেইজনকো চাপৰ্ট কৰিবলৈ ক'বা, আৰু তুমি অকণমান মোক হেল্প কৰি দিবা। নিশ্চয়, তুমি চিন্তা নকৰিবা মনিকা, মোৰ লগৰ কেইজনকো কম দিয়া। এতিয়া এৰিছো, বাই। ইমান দেৰি কৰিলি যে? কি ক'লেনো তোক সিহঁতে? কি কবি, বেয়াই লাগিছে জাননে? তোৰ কথা যেনেকৈহে ক'লে, যেনেকৈহে বদনাম খোপা গালে, মোৰ তোক ক'বলৈয়ে ভাল লগা নাই, বুজিছ? আৰু তোৰ সেই মনিকাজনী যে তই ইমান ভাল পাওঁ বুলি কৈছ ন, আৰু তাই তোৰ কথা ইমান বেয়াকৈ ক'লে, আৰু তাই বোলে তোৰ বিপক্ষে উঠিব, বুজিছ? তই যে উঠিছ সেইটো গম পাইহে তাই উঠিব খুজিছে। হয় নেকি? কলিজনীয়ে তেনেকৈহে ক'লে? ইমান বদমাছ এই কলিজনীক। মনিকা কলিক মই চিনিয়ে পোৱা নাছিলো, আজিয়ে চিনি পা। আজিৰ পৰা তাইক মই কেতিয়াও নাচাওঁ আৰু তাই মোৰ এগেইনষ্টত ভোট খেলিব ন, চাই ল'ম ৰ মনিকা। মই এনেকুৱাকে খেলিম নহয়, তই যেন এটাও ভোট নোপোৱা, ময়ে জিকিম। মইতো তোৰ ভালে আছো, তোকে মই চাপৰ্ট কৰিছো, বুজিছ? তাইক আৰু কিয় চাপৰ্ট কৰিম? কোন মনিকা মই চিনিয়ে নাপাওঁ, আজিয়ে দেখিছো। কলিজনীয়ে তোক চেলেঞ্জ কৰিব আহে, তই দেখাই দে, তোৰ লগতে আছো মই। খালি তই কিন্তু মোক সদায় চিংৰা চাহ খুৱাবি দেই। টিংকু দেখোন, কি খবৰ তোমালোকৰ? পিছে এইবাৰ আমাৰ মনিকা উঠিছে দেই ভোটত। আমাৰ মনিকাক ভোট দিবা আৰু তোমালোকেও বোলে উঠিছা। টিংকু, কি কোৱাহে, তুমি বোলে খেলিছা এইবাৰ? কিবাকে জোৰত, ইহঁতৰ জোৰত আৰু উঠিছো আৰু, বুজিছা? ইহঁত ইমান জোৰ কৰি আছিল, সেইবাবে উঠিলো। মোৰ উঠিবৰ মনেই নাছিল। তুমিয়ে জিকিবা মনিকা। হয় নেকি? থেংক ইউ টিংকু। থেংক ইউ টিংকু, তুমি যে এনেকৈ ক'লা, আমাৰ শুনিয়ে বৰ ভাল লাগিছে। আমাৰ আৰু সাহস বাঢ়ি গ'ল অলপমান। টিংকু, চিতল, বাই বাই। আমাৰ এতিয়া ক্লাছ আছে, আহো দেই। আৰু কালিতো ভোটেই আছে। টিংকু, তোমাক অল দা বেষ্ট দেই। দে সোনকালে যা। তেতিয়াহে আৰু চাবি দে, ভালকৈ দিবি। তোৰ নামটো ভালকে চাইহে দিবি। তই আৰু মৰমতে তাইক দি নাহিবি। যিমান যি হ'লেও মই কিন্তু মনিকাৰ কথা এনেকে ক'লে বেয়া পাওঁ দেই। ইয়াৰ মনিকাজনীক দেখিলে কেনেকুৱা কৰে নহয়। চিতাল, তই কিন্তু ভোটটো মনিকাকে দিবি দেই, নহ'লে কিন্তু তোক চাই ল'ম। দিম দে।